নমস্কাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি বহুদিনৰ মূৰত প্ৰায় ডেৰ মাহমানৰ মূৰত আজি গোঁসাই ঘৰত যাবলৈ লাগিছোঁ যিহেতু মানে মানে ধুতি পিন্ধিবৰ কাৰণে হাতটোৰ পৰা পিন্ধিব নোৱাৰোঁ পানীব নোৱাৰোঁ হাতটোত যিহেতু প্লাষ্টাৰ আছিলে আৰু প্লাষ্টাৰৰ পিছতো আজি প্ৰায় পোন্ধৰ দিনমান বাৰ পোন্ধৰ দিনমান হ'ল চাগে প্লাষ্টাৰৰ পিছতো কিন্তু মানে এতিয়াও সম্পূৰ্ণৰূপে ভাল পোৱা নাই তথাপিও যথেষ্টখিনি মানে অলপ চলপকৈ পৰা হৈছোঁ আৰু গতিকে মনটো ভাল লাগিছে আজি গোঁসাই ঘৰত যাবলৈ পাইছোঁ তুলসী বুলিতো এনেকৈ খাই পেলাই মানে সেই ছাগলীবিলাকে বৰ বেয়া লাগে মোৰ গোসাঁই ঘৰৰ পৰা ওলাই আহিলোঁ আৰু এই বাবু কি কৰিছ সেইটো নাম কি জান সেইটো নাম কি বুলি কয় এইটো নাম কি বুলি কয় এইটো নাম নাজান কচোন কি নাম কয় এইটো হা ৰইনা অতো জান দেখোন ৰেই বা এই জানে গা ধুই গোসাঁই খঙাই কৰি পেলাই তাৰপিছত এনেকৈ এইটোৱে যে ৰাতিপুৱা ৰ'দটোত বহাটো মজাটো মানে কি যে মানে ভাষা ভাষাই বুজাব নোৱাৰি মানে ইমান কিবা এটা বহুত যেন কিবা এটা মানে পৃথিৱীৰ আটাইতকৈ ভাল লগা বস্তু নিচিনা লাগে মানে এইখিনি মুহূৰ্ততে এতিয়া মায়ে চাহ সানি দিছে ইয়াতে মাটিতে থৈ লৈছোঁ আৰু আৰু লগত বন ৰাতিপুৱা খুব প্ৰিয় মানে মোৰ এইটো আৰু মানে এটা বিশেষ কথাৰ কাৰণে মই ভিডিঅ'টো আৰম্ভ কৰিলোঁ আজি আপোনালোকৰ মতেদি বৰ্তমান সময়ত অসমৰ হিৰ' কোন বাৰু মানে কোনোবা গায়ক কোনোবা খেলুৱৈ বা কোনোবা মন্ত্ৰী নেতা মোৰ কিন্তু মোৰ ব্যক্তিগতভাৱে মই আমাৰ ঘৰত ভাগৱত ব্যাখ্যা মানে এই ইউটিউবত লগাই থৈ দিছোঁ গতিকে চাউণ্ডটো অলপমান আহি আছে চাগে মোৰ প্ৰিয় বুলি ক'বলৈ গ'লে মই নেতা অসমৰ হিৰো বুলি এই মুহূৰ্তত ভাবোঁ মই দেৱোত্তম অসম দীপম বৰ্ম দাদা বহুত বেছি ভাল লাগে তেওঁ আৰু আপোনালোকে চাব তেওঁৰ ভিডিঅ'বিলাকতো ভালেই লাগে কথা বতৰা ভাল অমায়িক মানুহ বহুত বেছি ভাল লাগে একদম নিজৰভাৱে কথাবোৰ কৰে লগতে তেওঁৰ ভিডিঅ'বিলাকত কমেণ্টবিলাক চাব আপোনাৰ আমুকটো কথা মাতি মই ইমান কিবা প্ৰমাণ পাইছোঁ তেনেকুৱা প্ৰমাণ পাইছোঁ বহুত বেছি ভাল লাগে কেনেকুৱা এজন মানে তেনেকৈ ধৰণে এজন জনসাধাৰণৰ উপকাৰ কৰা বিনা স্বাৰ্থত বিনা পইচাত উপকাৰ কৰি থকা মানুহ বৰ্তমান সময়ত কিন্তু মই দেখা নাই চবৰে স্বাৰ্থ আছে কিন্তু তেখেতক দেখি আছোঁ মানে বহুত তেখেতৰ ভিডিঅ' চাই পেলাই বহুত মানুহ উপকৃত হৈছে আৰু মানুহজন কথা বতৰা বৰ মানে একদম নিজাভাৱে কয় নাজানো লগ পালে লগ পোৱা নাই লগ পালে কেনেকুৱা হ'ব কিন্তু বহুত মানুহ আছে ৰিয়েল লাইফ আৰু ৰিয়েল লাইফত বেলেগ কিন্তু সেই মানুহজন যেন বেলেগ হ'ব তেনেকুৱা নালাগে মানে ভাল হ'ব যেনে লাগে আৰু নিজেও ধৰি লওক এতিয়া তেওঁৰ ভিডিঅ' চাই পেলাই ইণ্টাৰমিডিয়েণ্ট ফাষ্টিং আৰম্ভ কৰিছোঁ মানে ৰাতি আঠটামান বজাত খাওঁ আৰু পিজ্জাখন দুপৰীয়াহে খাওঁ ভাতটো মানে তাৰ মাজত ৰাতিপুৱা দহটামানৰ পৰা চাহ তাহ খাওঁ বা কিবা বা ৰাতিপুৱা ন দহটামানৰ পৰা খাওঁ আৰু গতিকে সেইখিনিত ধৰি লওক মানিও মই নিজেও মানে প্ৰমাণ পাইছোঁ যে আগতে মানে ধৰি লওক পাৰিখিনিটো খোলো হোৱা নাছিলে অলপমান মানে এতিয়া ধৰি লওক মোৰ কনষ্টিটিউচনৰ প্ৰব্লেমটো নাইকিয়া হৈ গৈছে বুলি ক'ব লাগিব আৰু গেছ চেছবিলাকো কমিছে কিছুমান ক্ষেত্ৰত বহু ক্ষেত্ৰত মানে বহুত ভাল লগা কিছুমান কথা আছে আপোনালোকে চাব দেৱ অসম আৰু পাৰিলো তেওঁ কথাবিলাক মানিবলৈ চেষ্টা কৰিব মানে উপকৃত হ'ব হাতত সময় কম গতিকে জেওৰা কেইটামান পালোঁ এনেকৈ তুলসীটো বেৰি দিছোঁ আৰু আৰু এটা ৰিকুৱেষ্টৰে ভিডিঅ'টো সামৰিব ওলাইছোঁ তাৰমানে এই দীপক শৰ্মা অসমৰ প্ৰখ্যাত বাহিনীবাদক তেখেতৰ এটা ফেচবুক প'ষ্ট পাই আছোঁ মানে তেওঁ কিবা আৰ্থিক অসুবিধাত ভুগিছে বুলি আৰু তেওঁ গুগল পে' নম্বৰ দিছে সকলোৱে সহায় বিচাৰি এজন শিল্পীৰ কিয় এনেকুৱা হ'ব লগা হয় কথাটো মানে ভাবিবলৈ বৰ আচৰিত লাগে বুজিবলৈ বৰ কষ্ট হয় কি হৈছে কি কথা এক বিশেষ একো নাজানো পাৰিলে সহায় কৰিব মই সামান্য পৰিমাণে কিবা এটা সহায় কৰিবলৈ মই সহায় কৰিছোঁ আৰু আৰু চুটি ভিডিঅ'টো ইয়াতে সামৰিলোঁ কেনেকুৱা পালে ভিডিঅ'টো জনাব লগ পাম অন্য এটা নতুন ভিডিঅ' আশা কৰোঁ ভিডিঅ'বোৰ চাই থাকিব আৰু সকলোৱে দিনবোৰ ভাল হওক তাৰে কাৰণে ভিডিঅ'টো সামৰিলোঁ ধন্যবাদ